মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টিত ক্লাছ 10ৰ ছ'চিয়েল ছায়েন্সৰ হিষ্ট্ৰীৰ চেপ্টাৰ 1ৰ MCQ কেইটামান আমি আলোচনা কৰিম, যিকেইটা প্ৰি ফাইনেল এক্সাম লগতে মেট্ৰিক পৰীক্ষাৰ কাৰণে অতি প্ৰয়োজনীয়। ভিডিঅ'টি শেষলৈকে চাই থাকিবা। 1 নম্বৰ কুৱেশ্যনটি চোৱা, 1905 খ্ৰীষ্টাব্দৰ কোন তাৰিখে বংগ বিভাজন কাৰ্যকৰী হৈছিল? 1905 খ্ৰীষ্টাব্দৰ কোন তাৰিখে বংগ বিভাজন কাৰ্যকৰী হৈছিল? অপশ্যন ক দিছিলে 1905 চনৰ 16 অক্টোবৰ আৰু অপশ্যন খ দিছিলে 1905 চনৰ 14 অক্টোবৰ। শুদ্ধ কোনটো হ'ব? শুদ্ধটো হ'ব অপশ্যন নম্বৰ ক, 1905 চনৰ 16 অক্টোবৰ তাৰিখে বংগ বিভাজন কাৰ্যকৰী হৈছিলে। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। নেক্সট প্ৰশ্নটি চোৱা, 2 নম্বৰটি, বিদেশী পণ্য বৰ্জনৰ প্ৰস্তাৱ কোনখন সভাত গ্ৰহণ কৰা হৈছিলে? বিদেশী পণ্য মানে বিদেশী বস্তুবিলাক বৰ্জনৰ প্ৰস্তাৱ কোনখন সভাত গ্ৰহণ কৰা হৈছিল সুধিছে। অপশ্যন ক দিছিলে 1905 চনৰ 16 আগষ্ট তাৰিখে আৰু অপশ্যন খ দিছিলে 1905 চনৰ 7 আগষ্ট তাৰিখে। শুদ্ধ কোনটো হ'ব? ভিডিঅ'টি প'ষ্ট কৰি কমেণ্ট বক্সত জনোৱা। শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ খ, 1905 চনৰ 7 আগষ্ট তাৰিখে বিদেশী পণ্য বৰ্জনৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিলে। নেক্সট কুৱেশ্যন, এইটো একেবাৰে ইম্পৰ্টেণ্ট হয় যে কোন চনত মুছলিম লীগ নামৰ ৰাজনৈতিক সংগঠনটোৰ জন্ম হৈছিলে? মুছলিম লীগ নামৰ ৰাজনৈতিক সংগঠনটোৰ কোন চনত জন্ম হৈছিল সুধিছে। অপশ্যন ক দিছিলে 1906 চন, অপশ্যন খ দিছিলে 1907 চন। শুদ্ধ কোনটো হ'ব? ভিডিঅ'টি প'ষ্ট কৰি কমেণ্ট বক্সত জনোৱা। শুদ্ধ উত্তৰটি হ'ব 1906 চন। 1906 চনত মুছলিম লীগ নামৰ ৰাজনৈতিক সংগঠনটোৰ জন্ম হৈছিলে। আৰু কেইটা প্ৰশ্নৰ উত্তৰ তোমালোকে এতিয়ালৈকে জানা সেইটো আমাক কমেণ্ট বক্সত জনাবা। নেক্সট কুৱেশ্যনটি মন কৰা, 4 নম্বৰটি, যে বংগদেশৰ একত্ৰীকৰণ কেতিয়া হৈছিল? বংগদেশৰ একত্ৰীকৰণ কেতিয়া হৈছিলে সুধিছে। অপশ্যন ক দিছিলে 1911 চনৰ 12 ডিচেম্বৰ তাৰিখে আৰু অপশ্যন খ দিছিলে 1912 চনৰ 12 ডিচেম্বৰ তাৰিখে। গতিকে শুদ্ধ কোনটো হ'ব? শুদ্ধটো হ'ব অপশ্যন নম্বৰ ক, 1911 চনৰ 12 ডিচেম্বৰ তাৰিখে বংগদেশৰ একত্ৰীকৰণ হৈছিলে। নেক্সট কুৱেশ্যন 5 নম্বৰটি মন কৰা, বাল গংগাধৰ তিলক জনপ্ৰিয়ভাৱে ডেছ নামেৰে জনাজাত? বাল গংগাধৰ তিলক তেওঁ কি নামেৰে জনাজাত? জনপ্ৰিয়ভাৱে কি নামেৰে জনাজাত? অপশ্যন খ দিছিলে লোকমান্য তিলক আৰু অপশ্যন খ দিছিলে বাপুজী। শুদ্ধ কোনটো হ'ব? শুদ্ধ হ'ব অপশ্যন নম্বৰ ক, লোকমান্য তিলক। বাল গংগাধৰ তিলকক জনপ্ৰিয়ভাৱে লোকমান্য তিলক নামেৰে জনাজাত বা জনা যায়। বাপুজী বুলি আমি জানো জাতিৰ পিতা মহাত্মা গান্ধী। গতিকে এনেকুৱা ধৰণৰ MCQ বিলাক তোমালোকে চাবই লাগিব। আগতে আমি বহুকেইটা ভিডিঅ' আপলোড কৰিছোঁ। যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'বা। আগলৈ আমি এনেধৰণৰ ভিডিঅ' আপলোড কৰিম আৰু আগৰ ভিডিঅ'বিলাক যদি চাবলৈ বিচৰা লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাত ক্লিক কৰি তোমালোকে চাই ল'বা। নেক্সট 6 নম্বৰ প্ৰশ্নটি চোৱা, বংগ ভংগ বিৰোধী আন্দোলনক আন কি নামেৰে জনা যায়? বংগ ভংগ বিৰোধী আন্দোলনক আন আমি কি নামেৰে জানো? অপশ্যন ক দিছে চোৱা আইন অমান্য আন্দোলন আৰু অপশ্যন খ দিছিলে স্বদেশী আন্দোলন। গতিকে শুদ্ধ কোনটো হ'ব? নিজকে তোমালোকে পৰীক্ষাত অহা বুলি ভাবি ধৰি লৈ উত্তৰবিলাক দিবলৈ চেষ্টা কৰা ভিডিঅ'টি প'ষ্ট কৰি। শুদ্ধ কোনটো হ'ব? বংগ বিৰোধী আন্দোলন কি নামেৰে জনা যায়? বংগ ভংগ বিৰোধী আন্দোলনক স্বদেশী আন্দোলন নামেৰেও জনা যায়। গতিকে অপশ্যন খ হ'ব এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন 7 নম্বৰটি চোৱা, কোন ভাইচৰয়ৰ সময়ত বংগ বিভাজন হৈছিল? কোনজন ভাইচৰয়ৰ সময়ত বংগ বিভাজন হৈছিলে সুধিছে। অপশ্যন কত চোৱা হাবাৰ্ট ৰিজলি দিয়া আছে আৰু অপশ্যন খ দিছিলে লৰ্ড নেথানিয়েল কাৰ্জনৰ দিনত। গতিকে শুদ্ধ কোনটো হ'ব? কোনজন ভাইচৰয়ৰ সময়ত বংগ বিভাজন হৈছিলে? তোমালোকে যিসকলে জানা ভিডিঅ'টি প'ষ্ট কৰি কমেণ্ট বক্সত উত্তৰটি জনোৱা। উত্তৰটি হ'ব লৰ্ড নেথানিয়েল কাৰ্জনৰ দিনত। লৰ্ড নেথানিয়েল কাৰ্জনৰ দিনত বংগ বিভাজন হৈছিলে। তোমালোকক যদি এইখিনিৰ PDF-টো লাগে, ডেছক্ৰিপশ্যনত দিয়া হোৱাটছআপ নম্বৰত মেছেজ কৰিলে আমি PDF-টো তোমালোকক দি দিম। নেক্সট কুৱেশ্যন 8 নম্বৰটো চোৱা, ভাৰতত প্ৰথম ৰেলপথ কোনে আৰম্ভ কৰিছিল? ভাৰতত প্ৰথম ৰেলপথ কোনে আৰম্ভ কৰিছিলে? অপশ্যন ক দিছিলে লৰ্ড মিণ্টো আৰু অপশ্যন খ দিছে চোৱা লৰ্ড ডেলহাউচি। শুদ্ধ কোনটো হ'ব? ভাৰতত প্ৰথম ৰেলপথ কোনে আৱিষ্কাৰ কৰিছিলে? ভাৰতত প্ৰথম ৰেলপথ আৱিষ্কাৰ কৰিছিলে লৰ্ড ডেলহাউচিয়ে। গতিকে অপশ্যন খ হ'ব এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰ। 9 নম্বৰ প্ৰশ্নটি মন কৰা, বংগদেশত জাতীয় শিক্ষা পৰিষদ নামৰ অনুষ্ঠানটো কেতিয়া গঠন হৈছিল?
বংগদেশত জাতীয় শিক্ষা পৰিষদ নামৰ অনুষ্ঠানটো কেতিয়া গঠন হৈছিলে সুধিছে অপশ্যন কত দিছিলে 1906 খ্ৰীষ্টাব্দৰ 11 মাৰ্চ তাৰিখে অপশ্যন কত দিছিলে 1905 খ্ৰীষ্টাব্দৰ 6 মাৰ্চ তাৰিখে গতিকে শুদ্ধ কোনটো হ'ব অপশ্যন নম্বৰ ক 1906 খ্ৰীষ্টাব্দৰ 11 মাৰ্চ তাৰিখে বংগদেশত জাতীয় শিক্ষা পৰিষদ নামৰ অনুষ্ঠানটো গঠন হৈছিলে নেক্সট কুৱেশ্যন 10 নম্বৰটো চোৱা স্বদেশী আন্দোলনৰ সময়ছোৱাত যুগান্তৰ নামৰ সংবাদপত্ৰখন সম্পাদনা কোনে কৰিছিল স্বদেশী আন্দোলনৰ সময়ছোৱাত যুগান্তৰ নামৰ যিখন সংবাদপত্ৰ আছিলে সেই সংবাদপত্ৰখন সম্পাদনা কোনে কৰিছিল অপশ্যন কত দিছিলে আচাৰ্য প্ৰফুল্ল ৰায় অপশ্যন কত দিছিলে ভূপেন্দ্ৰনাথ দত্ত শুদ্ধ কোনটো হ'ব ভূপেন্দ্ৰনাথ দত্ত স্বদেশী আন্দোলনৰ সময়ছোৱাত যুগান্তৰ নামৰ যিখন সংবাদপত্ৰ আছিল সেইখন সম্পাদনা কৰিছিলে ভূপেন্দ্ৰনাথ দত্ত দেৱে নেক্সট 11 নম্বৰ প্ৰশ্নটি চোৱা এইটো একেবাৰে ইম্পৰ্টেণ্ট হয় তোমালোকে মনত ৰাখিবাই যে বন্দিনী ভাৰত নামৰ নাটকখনৰ ৰচক কোন পৰীক্ষাত আহিব এইটো মনত ৰাখিবা তোমালোকে বন্দিনী ভাৰত নামৰ নাটকখনৰ ৰচক কোন সুধিছে অপশ্যন কত দিছিলে অম্বিকাগিৰি ৰায়চৌধুৰী অপশ্যন কত দিছিলে আচাৰ্য প্ৰফুল্ল ৰায় গতিকে বন্দিনী ভাৰত নামৰ নাটকখনৰ ৰচক কোন বন্দিনী ভাৰত নামৰ নাটকখনৰ ৰচক হৈছে অম্বিকাগিৰি ৰায়চৌধুৰী নেক্সট কুৱেশ্যন 12 নম্বৰটো চোৱা বংগদেশ একত্ৰীকৰণ ক'ত হৈছিল বংগদেশ ক'ত একত্ৰীকৰণ হৈছিল অপশ্যন কত দিছিলে দিল্লীত আৰু অপশ্যন কত দিছিলে কলিকতাত শুদ্ধ কোনটো হ'ব অপশ্যন ক দিল্লীত বংগদেশ একত্ৰীকৰণ হৈছিলে দিল্লীত গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টিত নেক্সট পাৰ্ট 2ত আমি প্ৰায় 13টামান কুৱেশ্যন আলোচনা কৰিম যদি চাবলৈ বিচাৰা চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু প্লেলিষ্ট সেকশ্যনত গৈ তোমালোকে সেই পাৰ্ট 2ৰ ভিডিঅ'টো তোমালোকে চাই ল'বা ভিডিঅ'টো চাই যদি উপকৃত হৈছা চেনেলটো ছাবস্ক্ৰাইব কৰিবা লগতে ভিডিঅ'টি লাইক কৰি দিবলৈ একেবাৰে নাপাহৰিবা